মোবাইলৰ বিলৈ নামৰ পাঠ্যৰ তোমালোকক ছবিৰ সহায়ত আৰু পুতলাৰ সহায়ত বুজাব চেষ্টা কৰিম। নমস্কাৰ, মই সকলোৰে মৰমৰ মোবাইল ফোন। নমস্কাৰ, মই ৰেডিঅ'। নমস্কাৰ, মই টেলিভিছন। এতিয়া আমি পাতিব আৰম্ভ কৰিম। আজিহে অলপ জিৰণি পালো, বুজিছা? এৰা কথাটো ময়ো মন কৰিছোঁ। তোমাক চাগে আজি গৰাকীয়ে লৈ যাবলৈ পাহৰিলো, নহ'লে বাৰু? নকবা আৰু, কেতিয়াবা যে উশাহ ল'বলৈকেও আহৰি নাপাওঁ। তোমাক দেখোন গৰাকীয়ে এৰিয়ে নিদিয়া হৈছে। ব'লক, কাৰণটোনো কি? কোৱাচোন কোৱা। ইণ্টাৰনেটৰ বাবে এই অৱস্থা। ইণ্টাৰনেটৰ সংযোগেৰে বহু কাম কম সময়তে হয়। তাতে আকৌ যিহে নতুন নতুন সুবিধা থকা এপ, একেবাৰেই ততেই নোপোৱা হ'লো। মোৰ অনুষ্ঠানসমূহ তোমাৰ জৰিয়তে শুনিব পৰা হ'ল, সেয়ে মোৰ ব্যস্ততা কমিল। ঠিকেই কৈছা তুমি। মোক লগতটো নিনিয়ে, বহুদিনলৈ আকৌ খুলিয়ে নাচায়। তোমালোকক যে লগত নিনিয়ে হাৰি গৈছা, মোকতো এৰিয়েই নিদিয়ে। আগতে আমি কিমান যে কাম কৰিলো, কত গান, নাটক, বাতৰি শুনালো, এতিয়া আকৌ আমিয়েই এলাগী হ'লো। হয় দিয়া, আজিকালি তোমালোকৰ কামবোৰো যে ময়ে কৰা হ'লো। এৰা কিনো কম, আজিকালি আমাৰ লগতো কিছুমান এপ ধৰাই নহয়, এইবোৰৰ জৰিয়তেও ঢেৰ কাম কৰে, বুজিছা? মোৰতো আকৌ কথা পতা, নাচ গান, খেলা ধূলা, দেখা শুনা এইবোৰতো আছেই। খবৰ পঠিওৱা, খবৰ লোৱা আদি কামো ময়েই কৰোঁ। তাতে আকৌ পঢ়া শুনা, বাছৰ টিকট কটা, টকা পইচাৰ লেনদেন, বজাৰ সমাৰ আদি সকলো কাম, বুজিছানে? আৰু এটা কথা, কণমানিহঁতেও যে তোমাক নেৰাইছে, এইটোহে। আৰু এটা বেয়া কথা হৈছে, মোক নাপালে কোনোৱে আকৌ খোৱা বোৱা বা পঢ়া শুনা সকলো বাদ দিছে। এইটোহে বৰ বেয়া হৈছে। এইদৰে তোমাৰো একেৰাহে চাই থাকিলেচোন ভাল নহ'ব। আৰু এই আমাৰ কাহিনীটো উপস্থাপন কৰাৰ মূল লক্ষ্য হ'ল আমাৰ ৰেডিঅ', টেলিভিছন আৰু মোবাইলৰ এটা আভাস দিয়াৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ মূল লক্ষ্য, আৰু এইবিলাকৰ যাতে সুবিধা ব্যৱহাৰ কৰে ছাত্ৰ ছাত্ৰীসকলে তাৰ উপস্থাপন কৰাতে আমাৰ এই কাহিনীটো।